খবৰ দিব বিচাৰিছো। মাটিবাৰী কামকাজ আৰু অধিক সহজ কৰি তুলিব চৰকাৰে। ইতিমধ্যে মিছন বসুন্ধৰাটো আৰম্ভ কৰা হ'ব বুলি ঘোষণা কৰা হৈছে আৰু আজিৰ দিনটোত যি উপায়ুক্তৰ সৈতে মুখ্যমন্ত্ৰীৰ সন্মিলন আছিল, যি বৈঠক আছিল, সেই বৈঠকতে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ বৈঠকৰ পৰা আহিছে আৰু সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। মাটি বাৰী ক্ৰয় বিক্ৰয়ৰ কাৰণে লোৱা অনুজ্ঞাপত্ৰ কিয় পৰি ৰয় চৰকাৰী কাৰ্যালয়ত? মাটিবাৰী কাম আৰু অধিক খৰতকীয়া কৰাৰ পৰিকল্পনা হিমন্ত বিশ্ব শৰ্মাৰ। উপায়ুক্ত সন্মিলনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ মন্তব্য। মিছন বসুন্ধৰা সন্দৰ্ভত উপায়ুক্তৰ আলোচনা মুখ্যমন্ত্ৰী আৰু তাতে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াই আছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। শীঘ্ৰে আহি আছে মিছন বসুন্ধৰা দুই। মিছন বসুন্ধৰা সন্দৰ্ভত উপায়ুক্তৰ আলোচনা মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য আছে, মন্তব্য আগবঢ়াইছে। তিনিটা বিষয়ৰ ওপৰত আলোচনা কৰা হয়। বসুন্ধৰা টু যিটো আমি আৰম্ভ কৰিম তাৰ বিষয়ে আলোচনা কৰা হয়। অনুসূচিত জাতি জনজাতি আৰু OBC লোকসকলৰ চাৰ্টিফিকেটৰ বাবে আমি যি মিছন ভূমিপুত্ৰ পৰ্টেল কৰিছিলোঁ বা স্কুলে স্কুলে গৈ তেওঁলোকক চাৰ্টিফিকেট দিয়াৰ স্পেচিয়েল ড্ৰাইভ আছিলে তাৰ বিষয়ে আলোচনা কৰা হয়। আমাৰ মানুহে মাটি বাৰী ক্ৰয় বিক্ৰয় কৰিবৰ কাৰণে পাৰ্মিশ্যন ল'লে বহুত দিনলৈকে পাৰ্মিশ্যনৰ কাগজ পৰি থাকে, তাৰ বিষয়ে আলোচনা কৰা হয়। আৰু ৰাষ্ট্ৰীয় ঘাইপথ আদিৰ বাবে ভূমি অধিগ্ৰহণৰ বিষয়টো খৰতকীয়া কৰাৰ ক্ষেত্ৰতো আলোচনা কৰা হয়। এতিয়া জিলা উপায়ুক্তসকল নিজ নিজ জিলালৈ যাবগৈ, আৰক্ষী অধীক্ষকসকলৰ লগত আমাৰ এতিয়া কনক্লেভ আৰম্ভ হ'ব, হয়তো মাজনিশালৈকে চলিব, সেইটো এতিয়া আৰম্ভ কথা পাতিম SP সকল। আৰু চাৰিটা বিষয়ৰ ওপৰত আলোচনা কৰা হয়। বসুন্ধৰা টু যিটো আমি আৰম্ভ কৰিম তাৰ বিষয়ে আলোচনা কৰা হয়। অনুসূচিত জাতি জনজাতি আৰু OBC লোকসকলৰ চাৰ্টিফিকেটৰ বাবে আমি যি মিছন ভূমিপুত্ৰ পৰ্টেল কৰিছিলোঁ বা স্কুলে স্কুলে গৈ তেওঁলোকক চাৰ্টিফিকেট দিয়াৰ স্পেচিয়েল ড্ৰাইভ আছিলে তাৰ বিষয়ে আলোচনা কৰা হয়। আমাৰ মানুহে মাটি বাৰী ক্ৰয় বিক্ৰয় কৰিবৰ কাৰণে পাৰ্মিশ্যন ল'লে বহুত দিনলৈকে পাৰ্মিশ্যনৰ কাগজ পৰি থাকে, তাৰ বিষয়ে আলোচনা কৰা হয়। আৰু ৰাষ্ট্ৰীয় ঘাইপথ আদিৰ বাবে ভূমি অধিগ্ৰহণৰ বিষয়টো খৰতকীয়া কৰাৰ ক্ষেত্ৰতো আলোচনা কৰা হয়। এতিয়া জিলা উপায়ুক্তসকল নিজ নিজ জিলালৈ যাবগৈ, আৰক্ষী অধীক্ষকসকলৰ লগত আমাৰ এতিয়া কনক্লেভ আৰম্ভ হ'ব, হয়তো মাজনিশালৈকে চলিব, সেইটো এতিয়া আৰম্ভ কথা পাতিম SP সকল আৰু